নমস্কাৰ ৰাইজ সকলোকে মই মোৰ ইউটিউব চেনেল PRB এণ্টাৰটেইনমেণ্টলৈকে স্বাগতম জনাইছোঁ। আজি আমি এক্সপ্ল'ৰ কৰিব ওলাইছোঁ অসমৰ এটি সৌন্দৰ্যময় পৰ্যটনস্থলী কাকচাং ৱাটাৰফল, যাক স্থানীয় কাৰ্বি ভাষাত কাইপলাংছো ৱাটাৰফল বুলিও কোৱা হয়। এই ৱাটাৰফলটি গোলাঘাট জিলাৰ বোকাখাট চহৰৰ পৰা দক্ষিণে প্ৰায় 10-12 কিলোমিটাৰ নিলগত কাৰ্বি পাহাৰত অৱস্থিত। আৰু লগতে ক'ব বিচাৰিছোঁ, যদি আপোনালোকে ভিডিঅ'টি চাই ভাল পায় তেনেহ'লে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টি শ্বেয়াৰ নিশ্চয় কৰিব। সাংঘাতিক ৰাস্তা একেবাৰে বেয়া। ঐ গৈ আছো পানী ঝৰ্ণা, এইফালে বেয়া ৰাস্তা, উঠা দিব লাগে। লুংলুঙীয়া ৰাস্তা পাহাৰত, এয়া বাঁহৰ কেঁচা শাকো, বাপৰে। কিন্তু পানীৰ যিটো শব্দ ইমান বঢ়িয়া, আচৰিতে পাই গ'লোহি। ফাইনেলি পালোহি ন, ৱাও মজা। এই আহি পাই গ'লো, ভিডিঅ' এটা বনাই দিছোঁ। এইটো